নমস্কাৰ বন্ধুসকল, আজি সানডে হয়। তো যিহেতু মোৰ এইটো সানডে আৰু থাৰ্ছডে ব্লগ হয়, তো গতিকে আপোনালোকক আজি ব্লগটোত মই দুটা কুকুৰ দেখুৱাম। যদিও কুকুৰ দুটা ডেঞ্জাৰাছ হয়, মোৰ কাৰণে বহুত ফ্ৰেণ্ডলি হয়। যিহেতু মোৰ ঘৰতো কুকুৰ আছে, তো গতিকে মই য'ত থাকোঁ তাতো দুটা কুকুৰ আছে। যদিও তেওঁলোকৰ কুকুৰ দুটা বহুত মৰমীয়াল হয়, এগ্ৰেছিভ হয় বাট মৰমীয়াল হয়। তো সেই টাইমখিনি মই কেনেকৈ সিহঁতৰ লগত টাইম স্পেণ্ড কৰোঁ, তো সেইখিনিয়ে অলপমান আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। আৰু আপোনালোকে যিহেতু চেনেলটো আঁকোৱালি লৈছে আৰু যিসকলে আঁকোৱালি লোৱা নাই এতিয়ালৈ, তেওঁলোকে ছাবস্ক্ৰাইব কৰি লওক, মোৰ নতুন ভিডিঅ'বোৰ পাই থাকিব, ব্লগ ভিডিঅ'। তো থাৰ্ছডে আৰু ছানডে যিহেতু মই ফ্ৰী থাকোঁ, আৰু লগতে মই মৰ্ণিং টাইমটো অলপ ফ্ৰী থাকোঁ। আৰু এটা আমাৰ তাত বিদেশ হৈছে জাৰ্মান চেফাৰ্ড আৰু লেব্ৰাৰ ক্ৰছ হয়। তো এইটো অলপ 14 মাহ হয়, বহুত ভাল হয়, ফ্ৰেণ্ডলি হয়। তো এই দুটা আমাৰ জেনি আৰু গিচি। তো ইহঁতে অলপ খেলিব পালে সেইদিনা যিটো বতৰ কথাত থাকে এনে তো জিলৰ মাজত থাকে, তো অলপ খেলিব পালে বহুত ভাল হয়। মাজে মাজে এইটো চাৰ ওপৰত থাকে লৈ অহা যায়, কিয় আৰু অকল এতিয়া মানে ইহঁতে বহুত খেলিলে, তো এতিয়া ভাগৰ লাগিলে ইয়াত, এনেওতো অলপ হেৰি হয়তো, তো সেইকাৰণে অলপ মানে ভাগৰ লাগিলে, তো এতিয়া এনেকৈ শুই আছে ইয়াত, এতিয়া মানে ইহঁতে খেলা ইচ্ছা নাই। অকল ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত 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 ধন্যবাদ, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, পাৰিলে শ্বেয়াৰ কৰিব।